The Asom Goria Parishad and the Asomiya Muslim Parishad today called for correcting certain portions of the history of the Goria community as mentioned in the report submitted to the Assam government by the Subcommittee on Cultural Identity. Leaders of the two organizations today held a press conference and urged upon the subcommittee and the government and present the facts as laid down by them. Meanwhile, the organizations also appreciated the efforts made by Chief Minister Himanta Biswa Sharma for the overall development of the indigenous Muslims in Assam. এই যে সাবকমিটি রিপোর্ট এতে আমার সারিটা কমিউনিটির কথা উল্লেখ করছি সৈয়দ গরিয়া মোরে দেখি এতে আমার গরিয়া কমিউনিটির ক্ষেত্রে এতে কেতমান শব্দ ভুল কথা আহিছে বুলঞ্জিৰ পৰা উঠাই দিছে নো ডাউট ভুল হ'ব পাৰে কিন্তু আমি এইটো খুদৰণিৰ কাৰণে প্ৰতিবাদ সাব্বিত কৰিছো আজি প্ৰেছ মিটৰ জৰিয়তে আমি এইটো কৈ দিছো অলৰেডি এইটো আমাৰ গৰিয়াখিনি কোনো কাৰণত যুদ্ধবন্দী নহয় গৰিয়াটো পিউৰলি থলুৱা হিন্দু কাষ্ট কমিউনিটিৰ পৰা 1000 টু 1000 ইয়াৰ সমাজৰ পৰা বাদ পৰি থকা মানুহ কালক্ৰমত তেওঁলোকে ইছলাম গ্ৰহণ কৰিছে এইটো এটা মেন আৰু এটা প্ৰতিবাদ উল্লেখ কৰিছে গৰিয়া মানুহবিলাক মানে আক্ৰমণকাৰী বুলি কৈছে আক্ৰমণকাৰী যুদ্ধবন্দী আৰু গৌৰৰ পৰা হাবলি কৈছে এইটো আমি অভিযোগ কৰিছো এইটো যাতে কোনো কাৰণত এই প্ৰতিবেদনত এই ভুলটো সংশোধনী হ'ব লাগে আমি এই বিষয়ে বিভাগীয় কৰ্তৃপক্ষৰ লগত কথা পাতিছো অজবিৰচন ডাঙৰীয়াৰ লগত অধ্যক্ষৰ লগত ঠিক এই শব্দকেইটা প্ৰত্যাহাৰ কৰিব লাগে আৰু এই শব্দকেইটাৰ প্ৰতি আমাৰ এটা আপত্তি আছিল গতিকে আমি আশাবাদী এই শব্দকেইটা নিশ্চয় প্ৰত্যাহাৰ হ'ব উই প্ৰে অনাৰেবল অজবিৰচন ডাঙৰীয়া চেয়াৰমেন সাব কমিটি অফ কালচাৰ to review the history of Assamese Muslim cum Goria. We request you to take a special step. We request Honorable Chief Minister give another chance to subcommittee to review this report.